নমস্কাৰ বনকল, আপোনালোকে চাগে ভাবিছে দেৱাশ্ৰী সঁচাকৈ কৈছে নে কৈছে কথাবিলাক। হয় বনকল, সঁচাকৈ মই প্ৰত্যেক দিনা 5,000-3,000 ওপৰত ইনকাম কৰি আছোঁ। ইয়াৰ কোনো স্পনচাৰ ভিডিঅ' নহয়, এইটো কমপ্লিট মোৰ নিজৰ ভিডিঅ'। মই আপোনালোকক কৈছোঁ যে যদি আপোনালোকে ইয়াত খেলে, মাথা লগোৱাই যদি খেলে, ভালকৈ যদি খেলিব পাৰে, মই আপোনালোকক টিপছ দিম কিছুমান, মই কেনেকৈ খেলি ডেইলি 5,000 টকাৰ ওপৰত ইনকাম কৰি আছোঁ। সেইটো কোনো স্পনচাৰ ভিডিঅ' নহয়, কিন্তু ইউটিউবে মোক এইটো স্পনচাৰ দিয়া নাই। মই ভাবিছোঁ যে মই যিহেতু জিকি আছোঁ, আপোনালোক মোৰ ফেমিলি হয়, আপোনালোকক খেলি যাতে ঘৰত বহি টকা ইনকাম কৰিব পাৰে। ইয়াত চাওক, মই তলত এফালে চাৰ্ট দি দিছোঁ, ইয়াৰ ৰেড গ্ৰীণ এনেকুৱা কিছুমান এপছ আহে। এটা কথা কৈ দিওঁ, কিছুমান এপ আহে টকা ইনভেষ্ট কৰিব লাগে, কেইদিনমান থাকিব এপ বন্ধ হৈ যায়, বহুত মানুহৰ টকা গুচি যায়। কিন্তু এইবিলাক এপ কেতিয়াও বন্ধ নহয়, কাৰণ ইয়াৰ পৰা কোম্পানীয়ে ধুনীয়া ইনকাম কৰি আছে। কাৰণ বহুতে খেলিব নাজানি বহুত মানুহ হাৰি আছে, কিন্তু ইয়াত মই আপোনালোকক এনেকুৱা টিপছ দি আছোঁ, আপোনালোকে জিকা চান্স বহুত বেছি থাকিব। আপোনালোকক মই নকওঁ যে আপোনালোকে খেলক জিকিবই বুলি, প্ৰথম অৱস্থাত ময়ো হাৰিছিলোঁ, কিন্তু এতিয়া মই প্ৰত্যেক দিনা জিকি আছোঁ। আজি মই 500 টকাৰ পৰা প্ৰায় 50,000 ওপৰত বনাই দিলোঁ মাত্ৰ 8 দিনত। বন্ধুসকল বিশ্বাস কৰক, আৰু আপোনালোকে ইয়াতে 10 টকা 20 টকাও ৰিচাৰ্জ কৰিব পাৰে। ৰিচাৰ্জ কেনেকৈ কৰিব পাৰে মই শিকাই দিছোঁ, চাওক। এটা মই ডেম' ভিডিঅ' দেখাই দিছোঁ, ৰিচাৰ্জ কৰাটো দি আছোঁ ডেম' ভিডিঅ'। ইয়াতে আপোনালোকে কিন্তু মিনিমাম 500 টকা ৰিচাৰ্জ কৰক, তেতিয়া আপোনালোকে যদি 500 টকা ৰিচাৰ্জ কৰে তেনেহ'লে খেলিলে 10 টকা 20 টকা খেলিব, 500 টকা থাকিলে আপোনালোকে খেলখনত জিকিব। কেনেকৈ খেলে মই দেখাই আছোঁ, চাওক। ইয়াত এনেকুৱা মাৰ্কেট আহে, ৰেড গ্ৰীণ আহি থাকে, যেনেকুৱা এই চাৰ্কিট চাওক, চাৰ্কিট মই দেখাইছোঁ। এনেকুৱা যেতিয়া আহি থকা দেখিব তেতিয়া আপোনালোকে ৰেড আহিছে, ইয়াৰ পিছত গ্ৰীণত লগাব পাৰে। 10 টকা লগালে কথাটো কৈছোঁ, আপোনালোকে 1,000 লগাব পাৰে, 100 টকা লগাব পাৰে। ধৰি লওক 100 টকা লগালে হাৰি গ'ল, হাৰিলে 200 টকা লগাব, তেতিয়া পাই যাব 400 টকা। মানে 100 টকাত আপোনালোকে যদি জিকি যায় 200 টকা পাব, কিন্তু হাৰিলে ডাবল লগাব। কিন্তু কোনো চিন্তা কৰিব নালাগে, এই 500 টকা থাকিলে কিন্তু 100 টকা নেখেলিব বন্ধুসকল। মই ভালৰ কাৰণে কৈছোঁ, যদি 500 আছে তেনেহ'লে আপোনালোকে 50 টকা খেলক, যিমানটো পইচা আছে তাক 10 ভাগ বনাই লওক। মানে ধৰি লওক 100 টকা আছে, তাক 10 ভাগ বনাবলৈ হ'লে 10 টকাৰ, 100 টকা থাকিলে 10 টকা খেলিব পাৰে, 500 টকা থাকিলে আপোনালোকে 50 টকা নিশ্চিন্ত মনে খেলিব পাৰে ইয়াত। আৰু লগতে ইয়াত দুটা গ্ৰুপ আছে, কোম্পানী গ্ৰুপ, টেলিগ্ৰাম গ্ৰুপ, হা, ইয়াৰ কোনো ফাল্টু গ্ৰুপ নহয়, কোম্পানী গ্ৰুপ আছে। তাত দিনটোত 3খন মেটছ হয়, 12টা বজাত হয় এখন, 4টা বজাত, আৰু এখন ৰাতিৰ 8টা বজাত। আৰু মই গ্ৰুপত আপোনালোকক গ্ৰুপৰ লিংক দি দিম তলত, আপোনালোকে যদি ৰিচাৰ্জ কৰিবলৈ ভয় কৰে আপোনালোকে প্ৰথম গ্ৰুপত চাই লওক। গ্ৰুপত এয়া চাওক, স্ক্ৰীনশ্বট দিছোঁ বহুত মানুহ। ইয়াৰ কিন্তু এখন খেলৰ স্ক্ৰীনশ্বট যি দেখা পাইছে, ইয়াৰ এখন খেলৰ, এখন খেল খেলি 12,000 টকা জিকিছে। গোটেই দিনটো 3খন খেল নহয় আকৌ, আৰু এখন খেল মাত্ৰ 10 মিনিট হয়, 10 মিনিটত 12,000 টকা জিকিছে, চাওক। ময়ো জিকিছোঁ এনেকৈ। হয় বন্ধুসকল, ঠিকে শুনিছে আপোনালোকে, কি কেইটকা লগায় জানেনে, ইয়াৰ 100 টকা লগায়। আৰু আপোনালোকে যদি গ্ৰুপৰ মতে খেলে তেনেহ'লে অকণমান এমাউণ্টটো বেছিকৈ ভৰাব লাগে তাত। আৰু আপোনালোকে ইয়াত এমাউণ্ট হ'লে কোনো টেনশ্যন নাই, 1,00,000 টকা যদি ভৰাই থওঁ বুলি ভাবিছে ভৰাই থ'ব পাৰে, কাৰণ ইয়াত ইণ্টাৰেষ্ট পায়। যদি 10,000 টকা আছে আপোনাৰ একাউণ্টত, ডেইলি 150-200 টকা ইণ্টাৰেষ্ট পাব। যদি 1,00,000 টকা আছে, 1,500-2,000 টকা ডেইলি ইণ্টাৰেষ্ট পাব। ইয়াত আপোনালোকে 10,000 মান টকা ভৰাই থ'ব পাৰে, ইণ্টাৰেষ্ট পাই থাকিব। আৰু মই ভালেমান টকা থৈ দিছোঁ, মোৰ লাভৰ টকা, ইণ্টাৰেষ্টতে আহে। আৰু লগতে ইয়াতে আপোনালোকে টিম বিজনেছ কৰিব পাৰে, আপোনালোকৰ লগৰবিলাকক আপোনালোকৰ লিংক শ্বেয়াৰ কৰিব পাৰে, টিম বিজনেছ কৰি ইয়াত টকা আছে। টিমৰ ওপৰত মই এটা ভিডিঅ' আনিম, নেক্সট ভিডিঅ'টো টিমৰ ওপৰত আনিম মই। আপোনালোকে খালি ৰিচাৰ্জ কৰি খেলক, আপোনালোকে 500 টকা ৰিচাৰ্জ কৰিব পাৰে বন্ধুসকল, 500 ৰিচাৰ্জ কৰক, মোৰ ডেছক্ৰিপশ্যনৰ লিংকটো দিয়া আছে। তাৰপৰা 10 টকা 20 টকা 50 টকা আপোনালোকে এনেকৈ খেলিব পাৰে আৰু টকা ইনকাম কৰক। মই কাইলৈবিলাক আপোনালোক শিকাই দিছোঁ, আৰু গ্ৰুপৰ মতে খেলক, মই 100% চিয়'ৰ দিছোঁ, গ্ৰুপৰ মতে খেলিলে আপোনালোকে নাহাৰে, বহুত মানে জিকাবই আপোনালোকে। গ্ৰুপৰ মতে যদি খেলে, নিজৰ মতেও খেলিব পাৰে, কিন্তু গ্ৰুপৰ মতে খেলিলে জিকাবই। কিন্তু গ্ৰুপৰ মতে যদি খেলে আপোনালোকে, যদি 100 টকা খেলে তেনেহ'লে, যদি 2,500 টকা থয় আপোনালোকে ৰিচাৰ্জ কৰে তেনেহ'লে 10 টকা খেলিব লাগিব গ্ৰুপে, 10 টকা বা 20 টকা, কাৰণ সিহঁতে জিকাবই, 100% জিকাব। কিন্তু অকণমান মানি লাগিব, আপোনাৰ আইডিটোত অকণ টকা থ'ব লাগিব। আৰু যদি 12,000 মান টকা থৈ দিয়ে তেনেহ'লে 100 টকা খেলিব পাৰে, আৰু 1,200 বা 2,500 টকা থ'লে 10 টকা খেলিব পাৰে। কিন্তু গ্ৰুপৰ মতে যদি খেলে 100% জিকা চান্স থাকেই, 100% জিকা চান্স থাকে গ্ৰুপৰ মতে খেলিলে, আপোনাৰ মানে জিকিবই যদি গ্ৰুপৰ মতে খেলে। এয়া কোম্পানী গ্ৰুপ হয়, দিনত 3খন খেল হয়, আৰু সেই এখন খেলতে চাওক 12,000 টকা পৰ্যন্ত জিকিছে। এদিন ময়ো জিকিছোঁ, কেতিয়াবা 2,000 পাওঁ, কেতিয়াবা 3,000 পাওঁ, কিন্তু মই নিজৰ মতেও খেলোঁ, যিহেতু মই নিজৰ মতে পৰা হৈ গৈছোঁ ইয়াতে। নিজৰ মতে খেলি মই দিনটোত 4,000-5,000 টকা ইনকাম কৰি আছোঁ, কিন্তু নিজৰ মতে অকণমান ৰিস্ক হয় প্ৰথম অৱস্থাত, গ্ৰুপৰ মতে ইমান এটা ৰিস্ক নাথাকে। কিন্তু নিজৰ মতে খেলিলে কম টকাত খেলিব পাৰে, 500 টকা লগালে 10 টকা 20 টকা 50 টকা খেলিব পাৰে, আপোনালোকে 100 টকাও খেলিব পাৰে। কিন্তু আপোনালোকে খেলি ধুনীয়া টকা ইনকাম কৰিব পাৰে বন্ধুসকল। আৰু ইয়াতে যদি টকা থৈ দিম বুলি বিচাৰিছে থৈ দিব পাৰে, ডেইলি ইণ্টাৰেষ্ট পাই থাকিব, আৰু খেলি থাকিব মাজে মাজে,
আর লগক শেয়ার করলে ইয়াতে বহুত টাকা পায়, মানে কলো বহুত টাকা পায়। বনকল ডেসক্রিপশনের লিঙ্ক দি থৈছো, ডেসক্রিপশনত আপনাদের লিঙ্কটো পাব, লিঙ্কটো পুরা গৈ তাত ক্লিক করক, ক্রোমত অপাই নেব আর কেনেকে লগ ইন করব লাগে মই দেখাই দিছো, চাই লোক লগ ইন কেনে করব লাগে। আর প্রথম ফোন নাম্বারটো দিব আপনার, তারপর পাসওয়ার্ড এটা দিব, ওটিপিটো টিপি দিব, ওটিপি বলে ভেরিফিকেশন কোড বলে আহে, ওটিপিটো টিপি দিয়ার লগে যদি সেই ফোন নাম্বারটো আপনার মোবাইলতে আছে ওটিপিটো লগে লগে তাত আহি যাব। তারপর আপনার পাসপোর্টটো খালে মনে রাখব বন্ধুসকল, পাসপোর্টটো ভেরি ভেরি ইম্পর্টেন্ট, লগ ইন করবলে আহিব। তারপর আপনাদেরকে আগে ফোন নাম্বারটো পাসপোর্টটো মারিব লাগিব, তারপর আইডি বনি গেল। আর রিচার্জ কেনে করব মই ভিডিও ডেমো ভিডিও দেখাই দিছো অলরেডি, আকো এবার দেখাই দিছো, চাই লোক বন্ধু বন্ধুসকল। আপনারা রিচার্জ টিপিব, রিচার্জ টিপার লগে লগে যিমানটো রিচার্জ করে 500 কইলে ধরে লোক 500 টিপিব, তারপর তলর রিচার্জ দেখা পাচ্ছে, রিচার্জ টিপিব, তারপর এই ওকে টিপিব, এই কপি বেনিফিসারি ইউপিআই এই টিপিব, তারপর ডাইরেক্ট পেটিএমত যাব, পেটিএম বা গুগল পে এইবিল যাব, তাত গিয়ে ইউপিআই আইডি ভেরি এনেক একটা অপশন থাকে ইউপিআই আইডি বলে, তাত গিয়ে পেলায় কপিটো পেস্ট করে দিব। আর তাত গিয়ে যেটা তাত হেরি কপি করব, তারপর তাত একটা 12 ডিজিট কোড এটা আহে পয়সাটো পঠিয়ার লগে লগে, আর 12 ডিজিট কোডটো তাত কপি করব, কপি করে আহি ইয়াত পেস্ট করে দিব 12 ডিজিটটো, তারপর সাবমিট রেফারেন্স নাম্বার মারি দিব, ওকে আপনার পেমেন্ট ইয়াত আহি গেল, আর ইয়াতে পেমেন্ট কমপ্লিট বলে দেখাই দিব। গ্রুপর লিঙ্ক মই দি দিছো, আর আপনাকে মোট হোয়াটসঅ্যাপ নাম্বার দি দিছো, ডাইরেক্টলি যদি মূল কথা পাতি বিচারে মোট ফোন নাম্বারও দিছো, আপনাদের মূলত ডাইরেক্ট কথা পাতি পড়ে, যদি কিনা বুঝি পয়া নাই মোক ডাইরেক্টলি বন্ধুসকল সুদিব পড়ে, মানে সদায় আছো, মানে যেহেতু জিকি আছো আপনাদেরকেও খেলি ইয়াতে জিকক, টাকা ইনকাম করো ঘর থেকে। থ্যাংক ইউ।